গুড মর্নিং বন্ধুসকল, যোৱাকালি সন্ধিয়া হুঁচৰি গাব ওলাইছিলোঁ, কিন্তু বৰষুণটো দি দিয়াৰ কাৰণে হুঁচৰি গোৱা নহলগৈ আৰু। তো আজি যাম বুলি ভাবিছোঁ, কি হয় নাজানো, কিন্তু আজিও বতৰটো ইমান এটা ভাল নহয়, বৰষুণহে দিব যেন পাইছোঁ আৰু আজিও। আৰু এইফালে আমাৰ মায়ে ৰাতিপুৱাই কাঁহী বাচন ধুই আছে। আৰু আপোনালোকৰ ফালে বিহু কেনেকুৱা চলিছে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। আৰু এইফালে আমাৰ মাহীক মাতি দিলোঁ ভাত খাবলৈ বিহু বুলি। মাহী, বিহুৰ শুভেচ্ছা থাকিল দেই। আৰু এইফালে আমাৰ জোনালী বিহু মাৰিব যাব ওলাইছে, ময়ো এপাক যাওঁ ওলাই পিনি বিহু খাবলৈ। তো নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'ৰ সৈতে মোৰ ইউটিউব চেনেল নিৰ্মল শইকীয়ালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। প্ৰথম বিহু খাবলৈ আহিলোঁ আমাৰ এইফালে পংকজ দাৰ ঘৰত, আৰু পংকজ দাই ধুনীয়াকে আমাৰ সকলোৰে কাৰণে জলপান উলিয়াই দিছে। তো জলপানটো প্ৰথমতে খাই লওঁ, তাৰপিছত আৰু কি কি আনি দিয়ে। জলপান খোৱা হল বাৰু, তাৰপিছত এইফালে চাহ আনি দিছে, আৰু লগত আহি গল আমাৰ অমিত, আৰু এইফালে হৈছে বৰমা, আৰু এইফালে আমাৰ পিহু ভণ্টি। ৰাস্তাইদি গৈ আছিলো, তাৰপিছত তাই দেখি পাই পিনি বিহু খাবলৈ মাতিলে, আৰু আহি গলো। আৰু এইফালে এতিয়া পুখুৰী পাৰতে বহি আছো। এইফালে আমাৰ কাৰণে টিনাই চাহ আনি দিছে, এইফালে আছে নিমকি লাড়ু, বহুত আছে কিবা কিবি, নাই বহুত দিয়ক। আৰু এইফালে আছে এজনী ভণ্টি। পিঠা খাব লাগে আৰু বিহুৰ শুভেচ্ছা দিব লাগে। তো মোৰ ফালৰ পৰা বিহুৰ শুভেচ্ছা থাকিল দেই। চাহ তাহ খোৱা হল বাৰু, তাৰপিছত এইফালে আমাৰ ভণ্টি কেইজনীৰ লগত দুকপিমান ফটো মাৰি লওঁ। আৰু আপোনালোকে যদি ফটোখিনি চাবলৈ বিচাৰে তেনে ইনষ্টাগ্ৰামত গৈ পিনি চাব পাৰে, ইনষ্টাগ্ৰামৰ আইডিটো হৈছে নিৰ্মল 144 বুলি আছে। এতিয়া বৰ্তমান আছো অমিতৰ ঘৰত, মানে অমিতে আজি আলহী খাবলৈ মাতিছে হীৰাদাক। তো হীৰাদাহঁতে আহিব আৰু লগত মোকো মাতিছে। তো এতিয়া ৰখি আছো বৰ্তমান, এইফালে হীৰাদাহঁতে অহাই নাই, ৰাস্তাত চাব পাৰে আপোনালোকে পুৰা খালী হৈ আছে। খন্তেক সময় ৰখো, তাৰপিছত হীৰাদাহঁতে আহিব আৰু অমিতহঁতৰ ঘৰত সোমাই যাওঁ, বিহু খোৱা হ'ব, দেখুওৱা হ'ব আপোনালোকক। আৰু এইফালে আহি গল হীৰাদা, আৰু এইফালে ডাক্তৰ আহি গলো বিহু খাবলৈ, পুৰা তিনিজন টিম। বিহুৰ দিনত বিহু খাব আহিলে মানে অকল পিঠা চাহ এইবিলাকে দিয়ে। আৰু এইফালে চাওক, পুৰা টেবুল ফুল হৈ গৈছে। আৰু হীৰাদা আপোনালোকে খাওক, চাহ তাহ খোৱা হল বাৰু, তাৰপিছত এতিয়া ভাত খাবলৈ কাৰণে বহি আছো, তাৰপিছত এইফালে আছে হীৰাদা। আচ্ছা, বিহু খাবলৈ কত কত গল কওকচোন? বিহু খাবলৈ কালি গলো এইটো কি কয় তিন মাইল ঘাট ৰাজৰাভাৰ ঘৰত, আৰু তাৰপিছত গলো মোৰ ভণ্টিৰ ঘৰত, আচ্ছা, আৰু আজি ইয়াত আহিছো, আজি প্ৰথম। আজি অমিতৰ ঘৰত আহিলে, আৰু দুদিনমান পিছত মোৰ ঘৰলৈ যাম বুলি কৈছে, তাৰপিছত আকৌ আমি গৈ আছো ৰাইড এটালে, কত যাম, বগী নদী নে কি আছিলে, বগী নদী আমাৰ তাত এখন বিহু হব, বিহু বিহুখনত আমি যাম। এতিয়া চিংগাৰটো ফিক্স হোৱা নাই, নীল আকাশ আহে নে কোন আহে, তো আমি চাবলৈ যাম আৰু আপোনালোকক দেখুৱাম। আৰু এইফালে আছে আমাৰ ৰাজেন্দা ডক্টৰ, হেল্ল' নমস্তে, আৰু এইফালে আছে আমাৰ কৃষ্ণদা। আৰু বন্ধুসকল, বতৰটো বেয়া হবলৈ ধৰিছে, সেইকাৰণে সকলোৱে মিলি পিনি ভাতটো খাই লওঁ, তাৰপিছত ধুনীয়াকে উলিয়াই মেলি দিছে, আপোনালোকে দেখিছে হপে, চাওক পুৰা মাছ ভাত মাংসও আছে লগতে। তো আমি সকলোৱে মিলি পিনি ভাতটো খাই লওঁ, নে কি কয় হীৰাদা? তো হেপী বিহু বন্ধু। কুকুৰাই খুচুৰাৰ দৰে ভাতখিনি খালো, পুৰা প্লেট চফা। আৰু এইফালে আমাৰ অমিতে খাই আছে, ভাত পানী খোৱা হল বাৰু, তাৰপিছত হীৰাদাহঁতক মানে অলপ এপাক গাঁওখন ঘূৰাই আনো, তাৰপিছত আজি মই প্ৰথমবাৰ আহিছো, অলপমান আগলৈ গৈ পেলাই চাই আহো, তাৰপিছত সকলোকে ঘূৰোৱা হব। বেছি দূৰলৈ ফুৰাব নিয়া নাই বাৰু, এই ওচৰৰ গাঁওখনলৈ এপাক ফুৰাব নিওঁ বুলি আনিলো আৰু, তাৰপিছত এইফালে বহুত ভাল লাগিলে, ইয়াত আহি ৰমিলি পমিলি চব দেখি গলো, গোটেই গাঁওখন এপাক ফুৰাই দিলো, তাৰপিছত শেষত সকলোকে বিদায় দিলো, আপোনালোকে যাওক আৰু দেই। বহুত ভাল লাগিলে, মানে প্ৰথমবাৰ আহিছো, গোটেই জেগাখিনি চালো, ভাল লাগিলে, ধন্যবাদ ধন্যবাদ। আৰু আপোনালোকে এতিয়া গৈ থাকিব দেই, ময়ো ঘৰলৈ আহিলো, আৰু এইফালে ককাই চাহ খাই আছে, আৰু এইফালে আছে আইতা, আইতাও চাহ খাই আছে এইফালে, কি চাহ, আৰু এইফালে নিমকি, পাকঘৰত বহি পিনি মায়ে চাহ খাই আছে, এইফালে পাপা নাই নেকি, পাপা নাই, ওলাই গ'ল। আৰু আগৰ ভিডিঅটোত মা আৰু পাপাক ভালকে দেখুৱাই দিছিলো, সেইকাৰণে সকলোৱে ইমানে মৰম কৰিছে নহয়, খুব ভাল ভাল কমেণ্ট দিছে, আকৌ গম পায় নে নাপায়, মই যেতিয়া কমেণ্ট ৰিপ্লাই দিওঁ তেতিয়া কৈছো নহয় ইমানে ভাল লাগে নহয়, আপোনালোকক মই ভাষাৰে বুজাই কব নোৱাৰা নিচিনা একদম ভাল লাগে। আৰু এইফালে মায়ে কিবা কয় পায়, মোৰ ফালৰ পৰা আপোনালোকক ধন্যবাদ দিছো, ইমানখিনি যে আপোনালোকে মৰম দিছে, থতমতৰ খাই গৈছে একদম কেমেৰাৰ সন্মুখত কথা কবলে। আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰো, আৰু ভিডিঅ'টো যদি অকণমান হলেও চাই ভাল লাগিলে তেনে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাভাবিব। তো পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, আজি লৈছো টিলেন দত্তা, বাই বাই।